ছয়দং শ্ৰীমন্ত শংকৰদেৱ কলাকৃষ্টি বিষাদ কেন্দ্ৰ। এই বিষাদ কেন্দ্ৰৰ ভিতৰত বিহু আৰু ঢোলৰ প্ৰশিক্ষণ হৈ আছে, গতিকে আহকচোন আমি কেনেকুৱা ধৰণৰ প্ৰশিক্ষণ তেওঁলোকে দেখুৱাইছে আমি তাত এতিয়া খবৰ ল'ম। বহুত কিন্তু মানুহ মঞ্চত, বহুতখিনি মানুহ আছে, আমি এতিয়া যাই আছোঁ তাত। মোক কি তেওঁলোকে কৰ্মশালা পাতিছে তাৰ বিষয়ে অলপ বুজ ল'ম আৰু তেওঁলোকৰ অলপমান মনৰ ভাৱ জানিবলৈ চেষ্টা কৰিম। শুনিছোঁ তেওঁলোকে বিহুৰ ধুনীয়া ধুনীয়া নৃত্য হ'ল এইবিলাকৰ তেওঁলোকে প্ৰশিক্ষণ দি আছে, গতিকে আমি যাই চাওঁ তেওঁলোকে মানে কি কৰিব ওলাইছে। আৰু মানে আহি আহি মানে মানে আমি দুজন যুৱকক লগ পালোঁ। এই দুজন যুৱকেনো মানে কি কৰি আছে? আচ্ছা ভাইটি, তোমালোকে মানে ইয়াতে প্ৰশিক্ষণ মানে চাবলৈ আহিছে? প্ৰশিক্ষণ চাবলৈ আহিছে? আচ্ছা ঠিক আছে, তেওঁলোকে প্ৰশিক্ষণ চাবলৈ অহা নাই, হয়তো তেওঁলোক কিবা ঘৰৰ মানুহ বা আলহী চালহী লৈ আহিছে, গতিকে বাকী পৰৱৰ্তী পৰ্যায়ত আমি তালৈ যাই আছোঁ। Thank you.